বিৰোধী পিছত উভতি আহিছো, আপোনালোকে চাই আছে ভিজন ট্ৰাক। বিতৰ্কিত বনিয়া নাৰায়ণ গট্টানী কাণ্ডই তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে তিতাবৰবাসীৰ মাজত। সংবাদ কৰ্মীৰ লগতে কৰ্তব্যৰত চৰকাৰী বিষয়াক চূড়ান্তভাৱে অপদস্থ কৰা ব্যৱসায়ীজনৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণৰ দাবী উঠিছে সৰ্বত্ৰ। এই সন্দৰ্ভত প্ৰত্যক্ষ কৰক ভিজন ট্ৰাক পোষ্টমৰ্টেম। বিতৰ্কিত বনিয়া নাৰায়ণ গট্টানীৰ চৰক ভণ্ডালী সংবাদ কৰ্মী চৰকাৰী বিষয়াক চূড়ান্ত অপমান। তিতাবৰত তীব্ৰ প্ৰতিক্ৰিয়া। তিতাবৰত চলিছে গট্টানী ৰাজ। বিতৰ্কিত এইটো বনিয়াৰ বিৰুদ্ধে মাত মাতিলে সাধাৰণ লোকটো বাদেই হাৰি যাবলৈ সক্ষম নহয় চৰকাৰী বিষয়া তথা সংবাদ কৰ্মীও। বিগত শুকুৰবাৰে পূৰ্বতেও বহুবাৰ বিতৰ্কত সাঙুৰ খাই পৰা বনিয়া নাৰায়ণ গট্টানীৰ ৰোষৰ বলি হৈছিল এগৰাকী পৌৰপতি, দুই দণ্ডাধীশ, এক শ্ৰম বিষয়াৰ লগতে এগৰাকী কৰ্তব্যৰত সংবাদ কৰ্মী। বনিয়া নাৰায়ণ গট্টানীৰ প্ৰতিষ্ঠানত চলি থকা অনিয়মৰ বিৰুদ্ধে অভিযান চলোৱাৰ সময়তে তিতাবৰ মহকুমা প্ৰশাসনৰ দুই দণ্ডাধীশ ক্ৰমে ৰাজা বৈশ্য পল্লৱজ্যোতি নাথ, শ্ৰম বিষয়া ৰিমঝিম গগৈ তথা পৌৰপতি ৰাজীৱ দত্তক চূড়ান্তভাৱে অপদস্থ কৰিছিল গট্টানীয়ে। কিন্তু পৰৱৰ্তী সময়ত এই কাণ্ডৰ খবৰ সংগ্ৰহ কৰিবলৈ যোৱা এগৰাকী সংবাদ কৰ্মীৰ ওপৰতো চলিছিল গট্টানীৰ গুণ্ডাগিৰি। চাওক বিতৰ্কিত বনিয়া গট্টানীৰ চৰম উদ্ভণ্ডালী। সমগ্ৰ তিতাবৰবাসীক লজ্জানত কৰা এই ঘটনা সন্দৰ্ভত পৰৱৰ্তী সময়ত পৃথকে পৃথকে কেইবাটাও গোচৰ ৰুজু হৈছিল ব্যৱসায়টোৰ বিৰুদ্ধে। কিন্তু গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক চূড়ান্ত অপমান তথা চৰকাৰী কৰ্মচাৰী কাৰ্য সমাপনত বাধা প্ৰদানৰ দৰে অপৰাধৰ অভিযোগ উত্থাপন হোৱাৰ পিছতো গট্টানীৰ নোম এডালো লৰাবলৈ সক্ষম নহ'ল তিতাবৰ আৰক্ষী। আনহাতে দুই দণ্ডাধীশক কৰা অভব্য আচৰণৰ পিছতো বনিয়া গট্টানীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ পৰা বিৰত থাকিল তিতাবৰ মহকুমাধিপতিগৰাকী, যাক লৈ এতিয়া সমগ্ৰ তিতাবৰতে সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। সকলোৱে একেমুখে দাবী তুলিলে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হওক নাৰায়ণ গট্টানীৰ বিৰুদ্ধে। তিতাবৰত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰা এই ঘটনা সন্দৰ্ভত অধিক জনাবৰ বাবে আমাৰ সৈতে আছে সাংবাদিক চিত্ৰকমল বেজবৰুৱা। ইতিমধ্যে ৰাজ্যবাসীয়ে গম পাইছে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। তিতাবৰত এগৰাকী কৰ্মৰত সাংবাদিকক ইতিমধ্যে এজন বিতৰ্কিত বনিকাই ইতিমধ্যে আক্ৰমণ কৰাৰ নিচিনা ঘটনা সংঘটিত হৈছে আৰু তিতাবৰত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰু সমান্তৰালভাৱে প্ৰশ্ন উত্থাপিত হৈছে যে তিতাবৰত যিটো ঘটনা সংঘটিত হৈছিল দুগৰাকীকৈ কাৰ্যবাহী দণ্ডাধীশ, তিতাবৰ পৌৰপতি আৰু সমান্তৰালভাৱে এগৰাকী শ্ৰম বিভাগৰ পৰিদৰ্শকক এজন বিতৰ্কিত বনিয়াই কিন্তু অপমান কৰাৰ পাছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে। যাৰ পৰিপ্ৰেক্ষিততে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু স্বাভাৱিকতে প্ৰশ্ন উত্থাপিত হৈছে যে প্ৰকৃতাৰ্থত বহিৰাগত বণিকৰ নিয়ন্ত্ৰণত আছে নেকি তিতাবৰ মহকুমা প্ৰশাসন, তেনেধৰণৰ প্ৰশ্ন কিন্তু এই মুহূৰ্তত উত্থাপিত হৈছে। আৰু তিতাবৰ বিভিন্ন দলংঘটনা ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত আমি কিছু দলংঘটনা আমাৰ মাজত আছে, আমি তেখেতলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছোঁ। আটছা আছে, কৃষক মুক্তি সংগ্ৰামী আছে, সাংবাদিকৰ যি নেতৃবৃন্দ ইতিমধ্যে আছে, তিতাবৰ গ্ৰাম্য সাংবাদিক সন্থাৰ নেতৃবৃন্দ আছে, তেখেতলোকৰ লগত আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত আচ্ছা কেন্দ্ৰীয় সহকাৰী সম্পাদকজনক চলি আহিছোঁ যে এই গোটেই ঘটনাটোৰ সম্পৰ্কত কি ক'ব, প্ৰতিক্ৰিয়া কেনেকুৱা হ'ব? আচলতে এজন বিতৰ্কিত ব্যৱসায়ী তেওঁ নাৰায়ণ গট্টানী, আৰু তেওঁ ইয়াৰ আগতেও বহুতো তেনেকুৱা ধৰণৰ তিতাবৰবাসীক লজ্জান্ত কৰা কাম কৰিছে। আৰু খুব দুৰ্ভাগ্যজনক কথা যে যোৱা শুক্ৰবাৰৰ যিটো ঘটনা, দুজনকৈ দণ্ডাধীশ, এজন শ্ৰম বিষয়া, তেওঁলোকক ডিউটি কৰি থকা অৱস্থাত তেওঁলোকক অপদস্থ কৰা হ'ল, এগৰাকী সাংবাদিকৰ লগক আহি লোৱা হ'ল, বিভিন্ন ধৰণে তেওঁক মৃত্যুৰ ভাবুকি পৰ্যন্ত তেওঁক দিলে। আৰু তাৰপিছতে কিন্তু আজিলৈকে আৰক্ষী প্ৰশাসনে আৰু মহকুমা প্ৰশাসনে সেই ব্যৱসায়ীজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে, আইনী ব্যৱস্থা গ্ৰহণ কৰিবলৈ এজাহাৰ দিয়া হৈছে, কিন্তু তাৰপিছতো তেওঁক গ্ৰেপ্তাৰ কৰা নাই।
আৰু যাৰ কাৰণে মই ভাবোঁ যে গোটেই মহকুমা প্ৰশাসনৰ আজিৰ তাৰিখত আমি নিজেই লজ্জিত অনুভৱ কৰিছোঁ যে তিতাবৰৰ নিচিনা এটা মহকুমা প্ৰশাসন থকাৰ পিছতো, প্ৰশাসনিক বিষয়াসকল থকাৰ পিছতো, যে এজন বিতৰ্কিত বনিয়াৰ যিটো অটপালি, যিটো উদ্ভণ্ডাল, তেওঁৰ যিটো দাদাগিৰি, তাৰ পিছতো তেওঁৰ ওপৰত কোনো ব্যৱস্থা লোৱা নাই। অসম চাহজনৰ জাতীয় ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি মহকুমা প্ৰশাসনক গৰিহণা দিছোঁ আৰু আৰক্ষী প্ৰশাসনক দাবী কৰিছোঁ যে তৎকালীনভাৱে এই বিতৰ্কিত ব্যৱসায়ীজনক গ্ৰেপ্তাৰ কৰিব লাগে, অন্যথা কিন্তু সকলো সংগঠনে মিলি আমি বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিম। নিশ্চয় যে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণৰ সংকাৰ সেই মুহূৰ্তত যে দণ্ডাধীশে নিৰ্দেশ দিলে এজন মানুহ গ্ৰেপ্তাৰ হয় বা তেওঁলোকৰ নিৰ্দেশত বিভিন্ন কাম হয় আৰু সেই তেনে দণ্ডাধীশক অপমান কৰা হ'ল, তাৰপিছত নিমাত মহকুমা প্ৰশাসন সঁচাকৈ আচলতে যিটো বিষয় সেইটো আচলতে তিতাবৰ গোটেই তিতাবৰখনক আচলতে লজ্জানত কৰা এটা বিষয়। আচলতে যিজন নাৰায়ণ গোটানি বিতৰ্কিত যিজন ব্যৱসায়ী সেইজন ইয়াৰ আগৰ পৰা তেখেতৰ ওপৰত বিভিন্ন ধৰণৰ অভিযোগ উত্থাপিত হৈ আহিছে। তেখেতে ৰাজহুৱা বিতৰণ ব্যৱস্থা ঘেঁহুৰ পৰা আদি কৰি তেখেতে যিসকল তেখেতৰ ফেক্টৰীত কাম কৰে তেখেতৰ শ্ৰমিকক তেখেতে উপযুক্ত মজুৰি নিদিয়ে, এনেকুৱা ধৰণৰ বিভিন্ন অভিযোগ তেখেতৰ ওপৰত কিন্তু আগৰ পৰাই আছে আৰু ইয়াৰ পিছতো কিন্তু কোনো মহকুমা প্ৰশাসনে ইয়াৰ আগতেও মানে বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই। এতিয়া শেহতীয়াভাৱে যিটো এই দুজন দণ্ডাধীশক ইমান অপমান কৰাৰ পিছতো পৌৰপতিক অপমান কৰাৰ পিছতো তেখেতলোকে কেছো দিছিলে, থানাত এজাহাৰ দাখিল কৰাৰ পিছতো কিন্তু এঘণ্টাৰ পিছত তেখেতলোকে এজাহাৰ উঠাই ল'লে। ইয়াৰ পিছত সেই বিষয়টোৰ ওপৰত জানিবলৈ সাংবাদিকে যেতিয়া জানিব বিচাৰিছিলে সাংবাদিককো তেখেতলোকে অপদস্থ কৰিছে। গতিকে ইয়াৰ পিছতো আচলতে সেই ব্যৱসায়ীজনক এই তিতাবৰ পৌৰসভা আৰু সেই যিজন দণ্ডাধীশ আছে সেই দণ্ডাধীশজনক অপমান কৰাৰ পিছতো কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু ৰহস্যজনকভাৱে পৌৰপতিয়ে যিখন এজাহাৰ দিছিলে সেই এজাহাৰখন উঠাই ল'লে। গতিকে আমিতো তিতাবৰ মানে মহকুমা প্ৰশাসনৰ পৰা আচলতে কি আশা কৰিব পাৰি যে দুজন দণ্ডাধীশক যদি তেনেকৈ অপমান কৰাৰ পিছতো কিন্তু বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু সাধাৰণ ৰাইজৰ নিৰাপত্তা কেনেকৈ হ'ব, গতিকে এইটো এটা চিন্তনীয় বিষয়। নিশ্চয় চিন্তনীয় বিষয় যে সংবাদ গ্ৰাম্য সাংবাদিকতা সম্পাদকজন এই মুহূৰ্তত খুব চমুক হৈছে গোটেই ঘটনাটোক লৈ প্ৰতিক্ৰিয়া কি হ'ব, এই মুহূৰ্তত তিতাবৰ মহকুমা প্ৰশাসনৰ যথেষ্ট ৰহস্যজনক স্থিতি খুব চমুক হৈ প্ৰতিক্ৰিয়া কি হ'ব? না, আপোনালোকে ইতিমধ্যে দেখা পাইছে যে বিভিন্ন দল সংগঠনৰ নেতৃত্ব আহি পেলাই এই কথাটোৰ ভীষণ প্ৰতিবাদ কৰি আছে আৰু পৰৱৰ্তী সময়ত এই বস্তুটোৰ যদি এটা উচিত মীমাংসা নহয় বা নিষ্পত্তি নহয় তে ভয়ংকৰভাৱে তিতাবৰত কিন্তু এক গণতান্ত্ৰিক আন্দোলন হ'ব পাৰে, যিটো আমি সাংবাদিক ৰূপে আমি খুব তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু মহকুমা প্ৰশাসনে গোটেই বস্তুটোক গাপ দিবলৈ এটা চেষ্টা কৰিছে আমি জানিব পাৰিছোঁ। তো এইটো আমি লগতে আমি ধিক্কাৰ দিছোঁ আৰু পৰৱৰ্তী সময়ত এক ভয়ংকৰ সমস্যাৰ সৃষ্টি হোৱাৰ পৰিলক্ষিত হৈছে। হয়, নিশ্চিতভাৱে যে ভয়ংকৰ সমস্যাৰ সৃষ্টি হ'ব, তীব্ৰ প্ৰতিবাদৰ মুখামুখি হ'ব, কিন্তু এইখিনি এটা কথাই উল্লেখ কৰিম যে এই মুহূৰ্তত ৰাজ্য ধৰি জোকাৰণি সৃষ্টি কৰা এই যি ঘটনাক লৈ এতিয়া তিতাবৰৰ লগতে যোৰহাট জিলা তথা ৰাজ্যখনত ব্যাপক ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু সমান্তৰালভাৱে তিতাবৰ মহ ধন্যবাদ চিত্ৰকমল বেজবৰুৱা এই বিষয় সন্দৰ্ভত আমাক সবিশেষ তথ্য জনোৱাৰ বাবে। পুনৰ লৈছো এক চমু বাণিজ্যিক বিৰতি।